এইটো এটা নাম পৰ আমাৰ পেট্রোল ডিপো নাহাগতে ভাই হি প্ৰথম পেট্রোল ডিপোতে পায় এইটো এটা আমাৰ মসজিদ হয় আমাৰ বন্ধু বৰ্গসকলৰ মসজিদ হয় এটো দেখাই দিছো আমাৰ অসম চৰকাৰৰ ইয়াত এক্সচেঞ্জ কাৰ্ড হয় কাৰ্ড কৰা হয় আৰু ইয়াতে চাকৰি ওলালে ইয়াতে আপোনাৰ চাকৰি এপ্লাই কৰিব পাৰি মই তাকে আমাৰ এক্সচেঞ্জটো দেখাব আহিলোঁ নামপুৰ এক্সচেঞ্জটো এইটোৱে হয় আমাৰ আমাৰ নাহাকটীয়া ফালৰ পৰা আহিলে মানে পেট্ৰল ডিপো পাৰ হৈ পিনি অকণমান পাৰ হৈ আহিলে বাওঁ চাইডে পায় এইটো আমাৰ চিনেমা হল আছিলে আজি অতীতৰ আজি চিনেমা হল কি হ'ল নামৰূপৰ চিনেমা হল আছিলে চিনেমা হলটোৰ নাম হ'ল জিতা হল জিতা হল বুলি নামাকৰণ হৈছিলে হলটো এইখন আমাৰ আসাম পেট্ৰকেমিকেলৰ মেইন গেট হয় এফালে সোমাই যায় আমাৰ এপিএললৈ সোমাই যায় এফালে এইখনে মেইন গেট হয় আপোনালোকে চাব পাৰে আহিলে এফালে সোমাব এফালেদি সোমাই যাব পাৰিব এপিএলৰ ভিতৰলৈ যিকোনো কামৰ সংঘাতৰ অফিচিয়েলি কামত আহিলে এইফালে সোমাব দেই ৰাইজে এইটো আমাৰ এপিএল ইণ্ডাষ্ট্ৰিয়েলটো অকণমানকৈ দেখাই দিছোঁ ইয়াত ফায়াৰ ডিপাৰ্টমেণ্টৰ গাড়ী আছে ফায়াৰ অফিচ এইটোৱে হয় এইটো ইণ্ডাষ্ট্ৰিয়েলটো মই অলপকৈ দেখাই দিছোঁ আপোনালোকক চাব পাছত মই ভিতৰত সোমাম দেখাম আপোনালোকক এপিএলৰ ক্লাব হয় ক্লাব ঘৰ ইয়াতে বিহু মেলা হয় সকলো দিশৰ খেল ধেমালি হয় ভিতৰত লং টেনিছ টেবুল টেনিছ খেল সকলোৱে হয় বিহু মেলা হয় ইয়াত আপোনালোকে সকলোৱে আহিব বিহু চাবলৈ টাইমত এখন আমাৰ জুনিয়ৰ কলেজ আছিল নামৰূপৰ কলনীৰ ভিতৰতে আছিল জুনিয়ৰ কলেজ এতিয়া বৰ্তমান বন্ধ হৈ গ'ল তথাপিতো দেখাই দিছোঁ নামৰূপৰ ভিতৰত যে কি কি আছিলে কি কি নাই গোটেইখিনি বস্তু দেখাই আছোঁ কমকৈ হ'লেও আপোনালোকে ভিডিঅ'টো চাব এখন আমাৰ বি ভি এফ চিলৰ হস্পিটেল বা মেডিকেল বুলিও কয় মই দেখাই দিছোঁ মেডিকেলখন ইয়াত আমাৰ মেডিকেলত খুব ধুনীয়া চিকিৎসক আছে আৰু আপোনালোকে আহিব আমাৰ ইয়াত অজয় বৰা ডক্টৰ অজয় বৰা ছাৰ আছে তেখেতে বহুত ভাল চিকিৎসা কৰে আহিব আপোনালোকে আৰু ইয়াত আমাৰ নামৰূপৰ ডাঙৰ মেডিকেল বুলি ক'বলৈ এখনেই আছে ইয়ালৈ আহিব দেখাবৰ কাৰণে গান্ধী মৈদাম খেলপথাৰ নামৰূপৰ এখন বহুত ডাঙৰ খেল হয় ইয়াত গ'ল্ড কাপ হয় ইয়াত বহুত ডাঙৰ ডাঙৰ টীম আহে ইণ্ডিয়াৰ ভাল ভাল টীম ইয়াত খেলি যায় এখন আমাৰ ব্ৰহ্মপুত্ৰ ভেলী হাৰ নিগম উচ্চতৰ মাধ্যমিক বিদ্যালয় সোণালী বৰ্ষ মই এখন স্কুলতে পঢ়ি ওলাই যোৱা মই আপোনাক এই স্কুলখন দেখাই দিছোঁ ব্ৰহ্মপুত্ৰ ভেলী নিগম উচ্চতৰ মাধ্যমিক বিদ্যালয় এখন স্কুলতে মই পঢ়ি ওলাই যোৱা এই স্কুলখনো মই দেখাই দিছোঁ আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ এখন স্কুল আমাৰ নামৰূপৰ বহুত ভাল স্কুল হয় বহুত ভাল ৰিজাল্ট কৰে এখন স্কুলত এইটো পূজা মণ্ডপ সাৰ্বজনী পূজা মন্দিৰ হাৰ নগৰী নামৰূপ ডাক পৰ্বতপুৰ 7866-23 এইটো আমাৰ দুৰ্গা পূজা হয় এইটো এটা মন্দিৰ মই আপোনালোকক দেখাইছোঁ নামৰূপৰে এইখিনিতে আমাৰ নামৰূপৰে দুমহলীয়া স্কুল এখন আছিলে এই যিডোখৰ দুমহলীয়া স্কুলখন হৈছিল সেইডোখৰ জেগাডোখৰ দেখাইছোঁ মই এতিয়া দুমহলীয়া স্কুল বাদে এতিয়া গোটেই ঘাঁহে উপচা হ'ল ক'লৈ গ'ল এই দুমহলীয়া স্কুল কি হ'ল আমি নিজেই বুজি নাপাওঁ কিন্তু ইয়াতে আমি দুমহলীয়া স্কুলখনত আমি পঢ়িছিলোঁ মই এই জেগাডোখৰ দেখুৱাই দিছোঁ এইডোখৰ জেগাডোখৰ ধুনীয়াকৈ দেখাই দিছোঁ গোটেই জংঘলে ভৰা এতিয়া চক এইডোখৰ জেগা ইমান ধুনীয়া দুমহলীয়া স্কুল এখন আছিলে দুমহলীয়া স্কুলখন নাইকিয়া হৈ গ'ল আমাৰ স্কুল মন্দিৰ আমি বনাবহে লাগে কিন্তু ইয়াত স্কুলখন আছিলে স্কুলখন শেষ হৈ গ'ল এখন এখন আমাৰ মডেল স্কুল দেখাই দিছোঁ চাব আপোনালোকে এখন মডেল স্কুলো বহুত পঢ়া শুনা ভাল হয় বহুতবাৰ অসমৰ ভিতৰত হৈছে আৰু ষ্টেণ্ডো কৰিছে বহুতো ষ্টুডেণ্ট বহুত ভাল স্কুল আমাৰ নামৰ ভিতৰত মডেল স্কুল টপ ওৱান মই এখন ভিতৰখনো দেখাই দিছোঁ এখনে মডেল স্কুল এখন আমাৰ নামৰূপৰ বকুন্ধৰা জাতীয় বিদ্যালয় নামৰূপ বি ভি এফ চি এল ছেক্টৰ চি নামৰূপ
এয়া আপোনালোকক দেখাইছো নামৰূপৰ চাৰ্চ। নাৰ্চাৰী স্কুল হয় আমাৰ চেক্টৰ চি। চাইনবোৰ্ড হয়, চাইনবোৰ্ড কেইখন দেখাই দিছো মই আপোনালোকক। এইখন আমাৰ নামৰূপ কলেজ। গেটখন বহুত ধুনীয়া লাগিছে, একদম চিম্পল গেট, ভাল লাগিছে। নামৰূপ কলেজ, নামৰূপ কলেজখনো দেখাই দিছোঁ আপোনালোকক। এইবিলাক চাওক, চাওক সোণালী জয়ন্তী বৰ্ষৰ নামৰূপ মহাবিদ্যালয় স্থাপিত 1973 চনত কলেজখন স্থাপিত হৈছিলে। মই দেখাই দিলোঁ আপোনালোকক নামৰূপ কলেজখন। আমাৰ ডিস্কো বজাৰখন দেখাই দিছোঁ। এয়া ডিস্কো বজাৰ, খাচী একদম নম্বৰ ওৱান খাচী পায় ইয়াত। এইখন ডিস্কো বজাৰ হয় নামৰূপৰ। আহিব এই বজাৰ কৰিবলৈ, কম দামতে বস্তু পায়। এইডোখৰ শ্ৰমা তিনিআলি বুলি কয়, নামৰূপ শ্ৰমা তিনিআলি। এইফালে দিলিদনীয়া গাঁৱলৈ সোমাই যায়, মই গেটখন দেখাই দিছোঁ। দিলদনীয়া গাঁৱলৈ আহিলে মানে এখনে গেট, এফালে সোমাই গ'লে দিলদনীয়া গাঁও পাব। এটা মন্দিৰ এটা দেখাই দিছোঁ, দিলিদনীয়া সন্মুখতে আছে মন্দিৰ এটা দেখাই গৈছোঁ। সেয়া সৎকাৰী সোমাব কৃষ্ণ। এখন নামৰূপ ডেইলী বজাৰ হয়, মই দেখাই দিছোঁ নামৰূপ ডেইলী বজাৰখন দেখাই দিছোঁ। আপোনালোকে নামৰূপ ডেইলী বজাৰলৈ আহিব পাৰে, এখন বৰ সুন্দৰ বজাৰ হয়, বহুত ডাঙৰ বজাৰ হয় নামৰূপৰ। আহিব বজাৰলৈ। এখন আমাৰ নামৰূপ ডেইলী বজাৰ কাপোৰ দোকানকেইখন দেখাই দিছোঁ। বৰ্তমান বজাৰ খোলা খুলিছেহে, খুলিব লাহেকৈ মই দেখাই দিছোঁ, তথাপি আমাৰ নামৰূপৰ ডেইলী বজাৰখন। এতিয়া বন্ধ হৈছে, খুলিব আৰু 10:30 বজাৰ পৰা বজাৰ খোলে আমাৰ নামৰূপৰ ডেইলী বজাৰ। আহিব আপোনালোকে বজাৰ কৰিবলৈ কাৰণে। এইটো ভিডিঅ' এইখিনিতে শেষ কৰিছোঁ নামৰূপৰ বিষয়লৈ। নামৰূপৰ বজাৰ বিষয়ে দেখালোঁ, গোটেই সম্পূৰ্ণ নামৰূপৰ বিষয়ে দেখালোঁ। কালি এটা ভিডিঅ' দিছিলোঁ, এই ভিডিঅ'টো বহুত দীঘল কাৰণে আধা আধা কৰি দেখুৱাইছোঁ নামৰূপৰ এৰিয়াটো। এইটো আজি নামৰূপৰ ভিডিঅ', এইটো পাৰ্ট টু হ'ব। আপোনালোকে সকলোৱে চাব ভিডিঅ'টো, ভালে পাব। আৰু ভিডিঅ'টো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, কমেণ্টো কৰিব। ধন্যবাদ।